আদৰত জীৱৰ জিয়া কথা চিন্তা কৰি আপোনালোক ইয়াতে থাকক। কিন্তু সক আপুনি কথা দিয়া পা কিয় যোৱা সিদ্ধান্ত লৈছে হেতু মই ভালকৈ বুজি পাওঁ। কথাবোৰ ভাবি মই এটা কথাই বুজি পালোঁ যে বেলেগৰ কথা শুনি নিজৰ সন্তানক দুখ দিয়াটো কিন্তু উচিত কথা নহয়। মানৱতাৰ গাড়ীত মা দেউতাৰ আশাবোৰ হেঁপাহবোৰ আপুনি ভৰিৰে মোহাৰি পেলালে। আপোনাৰ ওপৰত খুব লৈ আজি দুইজন মানুহ গলগৈ। এই ল'ৰাটোৰ লগত তোমাৰ আকৌ কি কথা? মোৰ কিবা এটা কলপো ভাল নালাগে। সি আমাৰ অফিচৰ কণ্টেক্ট এটা লৈছে, তাৰে অলপ কথা পাতিবলগীয়া আছিলে। অফিচৰ কথাবোৰ অফিচতে পাতি শেষ কৰিব নোৱাৰানে? যিকোনো মানুহক এনেদৰে ঘৰত অনাটো ভাল নহয়। কোনে বা কি ভাৱ লৈ ঘৰলৈ আহে এতিয়া মই কি কৰিম নকৰিম সেয়াও তুমি শিকাবা নেকি? কি কথা কৈ আছে এইবোৰ? মই কি কৈছো আপুনি কেতিয়াও বুজা নাই। ইমানকৈ সাৱধান কৰি দিয়াৰ পাছতো আপুনি তাইক ঘৰত ৰাখি থোৱাৰ কি কাৰণ আছে? কি ৰহস্য লুকাইছে? তুমি এই গোটেই কথাবিলাক বেলেগ ফালে লৈ গৈ আছা ৰঞ্জন। কেৱল মই বুলিয়ে নাভাবিব, ওচৰৰ সকলোৱে এতিয়া সেই একেটা কথাকে কৈ আছে। কিন্তু ডুবুৰীৰ প্ৰতি আপোনাৰ ইমান দৰদ হোৱাৰ কাৰণ কি? তোমালোকে যিখিনি দৰদ বুলি ভাবিছা সেইখিনি দৰদ নহয়, সেইখিনি মানৱতা। মানৱতা? তুমি এনেকে ইটিকিং কৰি মোক কথা কোৱা বন্ধ কৰা। মই যি কৰি আছো বহুত ভাবি চিন্তি কৰি আছো। কি চিন্তা কৰি কৈছে মানৱতা? সঁচা অৰ্থত ক'ব গ'লে মই সেই অকণমানিকেইটা কথা ভাবিহে সৰু ল'ৰা ছোৱালী দুটাৰ দোহাই দি ভিতৰত কি চলি আছে সেয়া সকলোৱে গম পাইছে। ৰঞ্জন নিচিঞৰি চিঞৰিলে কোনো সমস্যাৰ সমাধান নহয়। মোৰ কথা হ'ল, আপোনাৰ যদি তাইৰ প্ৰতি ইমানেই দৰদ উপজিছে তাইক বিয়া পাতি নলৈ কিয়? পাৰিব বিয়া পাতিব। তুমি কিন্তু সীমা চেৰাইছা ৰঞ্জন। মই সীমা চেৰাই যোৱা নাই। বিয়া পাতিব নোৱাৰেতো আপুনি, গতিকে সমাজখন লেতেৰা নকৰিব। ওচৰ চুবুৰীয়া মানুহ হিচাপে আমাৰ কিছুমান দায়িত্ব থাকে, সেইকাৰণে কথা থাকে। গতিকে এবাৰ ভাবি চাব, মুঠতে আমাৰ কলনীৰ পৰিৱেশ বিনষ্ট নকৰিব। ইমান পবিত্ৰ ইহঁতৰ মনবোৰ, ক'তো চিন্তা বা দুখৰ অৱকাশ নাই। মুক্ত পক্ষীৰ দৰে বিশাল আকাশত ইহঁত উৰি আছে। সিহঁতে কেৱল মৰমহে বিচাৰে কাৰোবাৰ পৰা। কাৰোবাৰ পৰা অলপমান মৰম পালেই যেন সিহঁত আপোন পাহৰা হৈ যায়। মা, তুমি কি ভাবি আছা? আহা না আমাৰ লগত অকণমান খেলা। নালাগে, তোমালোকেই খেলাচোন। মোৰ তোমালোকক ইয়াৰ পৰা চাই ভাল লাগিছে। প্লিজ আহা না মা, তুমি খেলিলে আমাৰো ভাল লাগিব, নহয় নে জিউ? অঁ আহা না মা, আমাৰ লগত খেলা। ঠিক আছে। আহা মা, ব্লকছ খেলো। মজা মা, আহা খেলা। বলা মানৱক লাষ্ট ৱাৰ্ণিং দিছোঁ, ইয়াৰ পাছতো সি যদি মোৰ কথা নামানে মই বেলেগ ব্যৱস্থা কৰিম। বেলেগ ব্যৱস্থা মানে? কলনীৰ মানুহ সকলোকে গোটাই মিটিং দিম। মুঠতে সিহঁতৰ এই লীলা খেলা আৰু চাই থাকিব নোৱাৰি, কিবা মুঠতে কৰিবই লাগিব। কিন্তু মানুহবোৰে যদি কথাবোৰ আমি ভবাৰ দৰে নাভাবে? উপযুক্ত প্ৰমাণ দেখুৱাব পাৰিলে মানুহে কথাবোৰ ভাবিবলৈ বাধ্য হ'ব। আপোনাৰ হাতত কিবা প্ৰমাণ আছে জানো? এতিয়ালৈকে নাই, কিন্তু প্ৰমাণ গোটাব লাগিব। কেনেকৈ? প্ৰমাণৰ ব্যৱস্থা তুমি কৰিবা। কি? মই? কিন্তু কেনেকৈ? অঁ তুমি, যিহেতু সিহঁতৰ একেটা কেম্পাছতে তুমি থাকা, গতিকে প্ৰমাণ গোটাব পৰা তোমাতকৈ ভাল সুবিধা আৰু কোনে? আপুনি কি কৈছে মই একো বুজা নাই। সেইটো তোমাৰ প্ৰব্লেম, এবাৰতে কথাবোৰ বুজি ল। নহয় মানে, শুনা, তুমি সিহঁতৰ কিবা আপত্তিজনক ফটো অথবা ভিডিঅ' তুলিব পাৰা নেকি? চেষ্টা কৰিবা। কিন্তু কোনো কিন্তু নাই। মানুহৰ আগত আমি কথাবোৰ সঁচা বুলি ক'বলৈ গ'লে আমাৰ হাতত কিবা নহয় কিবা এটা প্ৰমাণ লাগিব। গতিকে হ'ব, মই চেষ্টা কৰি যাম। আপুনি সেইবোৰ চিন্তা কৰি থাকিব নালাগে। মাত্ৰ পাৰে যদি আপুনি মই কোৱা কামটোৰ কথাত অকণমান গুৰুত্ব দিব। হৈ যাব সেই কাম, মই তোমাক কৈছোতো। কি ধৰণৰ কাম কাম কৰি থাকিব? নহয় মানে, কৈছোঁ নহয় কামটো মই তোমাক কৰি দিম বুলি। তুমি মাত্ৰ মই তোমাক দিয়া কামটো ভাল পাব। চা, মই ইয়াত আহি তোৰ লগত বহি তোৰ হাতৰ চাহৰ জুতি ল'বলৈ অহা নাই, তোক মাত্ৰ কেইটামান কথা ক'বলৈহে আহিছোঁ। চা, বিয়াৰ পাছৰে পৰা আজি ইমান দিনে আমি
মানে রঞ্জন আর মই বহুত সুখত আছিল। আমার মনত একটা ডাঙর দুঃখ আছিল যদিও আজিলৈকে কোনোদিনে রঞ্জনে মোক টানকৈ এখার কথা কই পোৱা নাই। কিন্তু তই অহার পর আমার ঘরখনত অশান্তির সৃষ্টি হয়েছে। কি কেতিয়াও টান কথা এখন কই নোপোৱা মানুহজনে আজি মোক টানকৈ কৈছে তই ইয়ার পর আতরি যাদু বৰি। কোনো কারণ নোহোৱাকৈ সেই মাঝরাতিখন তহতর ঘরের পর মোক উলিয়াই পঠালি। এবারও নাভাবিলি সেই সর লোটলে মই মাঝরাতিখন কলৈ যাম? তার পাছতো মই তহতক কোনো আমরি নকরাকৈ তারপর গুছি আহিলু। তেনে স্থলত তহতি মোক এতিয়া কিয় আমনি করে আস? কারণ আছে। এইটো কলোনিত আমার একটা সন্মান আছে আর তোর কাম কাজে আমার সেই সন্মানত বড় বেয়াকৈ আঘাত আনিছে। তই ইয়াত এনেকৈ থকা কথাটো ওচরের মানুষবর চকুত পড়ছে। তেওঁলোকে রঞ্জনক আজিকালি বহুত কথা শুনায়, সেইবাবে তোর অনবরতে খং উঠি থাকে। তই ইয়াৰ পৰা গুছি যা দুবৰি, আমাক অলপ শান্তিত থাকিবলৈ দে। চা, এসময়ত আমি ভাল ফ্ৰেণ্ড আছিলোঁ বুলি ভাবি যদি তই মই শান্তিত থকাটো বিচাৰ, তেনেহলে মই ভাবো তই মোৰ কথাখিনি ৰাখিবি। মা, তোমার কি হয়েছে? সি আমার অফিসের কন্টেক্ট এটা লৈছে, তারে অল্প কথা পাতিবলগীয়া আছে। অফিসের কথাবোৰ অফিসতে পাতি শেষ কৰিব নোৱাৰানে? যিকোনো মানুহক এনেদৰে ঘৰত অনাটো ভাল নহয়। কোনে বা কি ভাব লৈ ঘৰলৈ আহে? এতিয়া মই কি কৰিম নকৰিম সেয়াও তুমি শিকাবা নেকি? নহয় মানে, চোৱা, এখন মোৰ ঘৰ, মোৰ ঘৰত কিবা প্ৰয়োজনত মই কাৰোবাক মাতি আনি কথা পাতিছো, তাত তোমাৰ কথা ক'বলৈ কি হ'ল? কান্দিবাচোন তুমি, ৰশ্মি আণ্টিক আজি মই বহুত বেয়া পাইছো। কিয় যে আমাৰ মা কেনেকৈ গালি পাৰিছে? মই বহুত বেয়া পাইছো। নাকান্দিবা মা, আজিবা যদি আণ্টিয়ে তোমাক এনেকৈ গালি পাৰে আমিও গালি পাৰিম। কোনে কৈছিল তোমাক তালৈ যাবলৈ? মোক কোনে ক'ব, মই নিজে গৈছো। মনে মনে থাকা, কি দৰকাৰ তুমি তাইক লগ কৰি এইবোৰ কথা কোৱাৰ? নহয় মানে, চুপ, এইবোৰ কৰাৰ আগতে এবাৰ মোক সুধিব লাগে বুলি কিয় নাভাবিলা? হে ভগবান, কিমান শাস্তি নিদিয়া মোক, সহ্য করব নোৱাৰা হৈছো মই। মা, নাকান্দিবাচোন তুমি, ৰশ্মি আণ্টিক আজি মই বহুত বেয়া পাইছো। কিয় যে আমাৰ মা কেনেকৈ গালি পাৰিছে? মই বহুত বেয়া পাইছো। নাকান্দিবা মা, আজিবা যদি আণ্টিয়ে তোমাক এনেকৈ গালি পাৰে আমিও গালি পাৰিম। অঁ, আমিও আণ্টিক গালি পাৰি খেদি দিম, কিন্তু প্লিজ তুমি নাকান্দিবা। সৰু ল'ৰা ছোৱালীয়ে এনেকুৱা কথা ক'ব নাপায় নহয় জিও। ঠিক আছে, মই আৰু নাকান্দো, হ'ব? যোৱা জিয়া, তোমালোক খেলাগৈ। কি হ'ল, ইমান খঙত আহিছা যে তুমি? ৰবা, মাথা গৰম হৈ আছে মোৰ। কিয়, ইণ্টাৰভিউ ভাল নহ'ল নেকি? এনেকৈ কোনোবা ইণ্টাৰভিউ লয় নেকি? কিয়,
কি হল কোয়াসুন এনেকা রাফ বিহেভ কৰিছে নহয় মানুহ কেজনে মোক খং উঠি গৈছে রাফ বিহেভ কৰিছে কিয় না জানো হয়তো নার্ভাস ফিল কৰাবলৈ তেনেকে কৈছিল আৰু সাকৰি যদি কাৰোবাক দিম বুলি ঠিক কৰি থৈছিলে তেতে মিছা মিছি ইন্টাৰভিউবোৰ কিয় পাতিব লাগে বাৰু তাৰ মাজতে কথাবোৰ জুকিয়াই চালে মানুহে সঠিক ডিসিশন লব পাৰে আজি মই আজি পৰা কোনো দিনা ইন্টাৰভিউ দিবলৈ নাহো হ'ব ৰবাচোন অকণমান তুমি খংটো কমোৱা উত্তেজিত অৱস্থাত মানুহে যিকোনো সিদ্ধান্ত ল'ব নালাগে কোনোবাই তোমাক উত্তেজিত কৰিবলৈ চেষ্টা কৰিলে বুলিয়ে তুমি উত্তেজিত হ'বানে তুমি তেওঁলোকৰ বিহেভিয়াৰ নাই দেখা বাবেহে তেনেকৈ কৈছা চোৱা দুবৰি মানুহে আৱেগিক হৈ কিছুমান ডিচিশ্যন ল'ব নালাগে ঠাণ্ডা মগজেৰে ভাবিলে মানুহে সঠিক ডিচিশ্যন ল'ব পাৰে তুষাৰে ঠিক কথাই কৈছিল উত্তেজিত হৈ লোৱা ডিচিশ্যন কেতিয়াও ঠিক নহয় মানুহবোৰে মোক যিকোনো কথা কৈ উত্তেজিত কৰিবলৈ চেষ্টা কৰিছে কিন্তু মই ঠাণ্ডা মগজেৰে চিন্তা কৰিহে ডিচিশ্যন লওঁ চৰি কোৱাৰ পাছতো তোমাৰ খং এতিয়াও কমা নাই নেকি মোৰ খং উঠা নাই দুখ লাগিছে বুজিছো আজিলৈকে কোনোদিনে মই তোমাক ইমান টানকৈ কথা কৈ পোৱা নাই গতিকে তোমাৰ বেয়া লগাটো স্বাভাৱিক কথা আচলতে আজি কেইদিনমানৰ পৰা ভিতৰে ভিতৰে মই বহুত শান্তিত আছো অফিচৰ সমস্যা ঘৰৰ সমস্যা সকলোখিনি মিলি মোৰ মাথাটো একেবাৰে নষ্ট কৰি দিছে জানা তোমাৰ খং উঠি থকাৰ কাৰণ কি মই নুবুজাকৈ থকা নাই কিন্তু সেই বুলি বেলেগৰ খং মোৰ ওপৰত উঠাই মোক টানকৈ কথা ক'বা কিয় তুমি নহয় মানে গোটেই সমস্যাবোৰে হ'ব ইমান দিনে যি হ'ল হ'ল আৰু আনৰ কথা ভাবি মাথা নষ্ট কৰি থকাৰ দৰকাৰ নাই মই ইতিমধ্যে যি কৰিব লাগে কৰিছো মুঠতে আমি আৰু আনৰ বাবে অশান্তিত নাথাকোঁ তুমি কি কৈ আছা মই একো বুজা নাই মই আজি নিজে গৈ দুবৰিত কৈ থৈ আহিছোঁ মই ইয়াত আহি তোৰ লগত বহি তোৰ হাতৰ চাহৰ জুতি ল'বলৈ অহা নাই তোক মাত্ৰ কেইটামান কথা ক'বলৈহে আহিছোঁ চাহ বিয়াৰ পাছৰে পৰা আজি ইমান দিনে আমি মানে ৰঞ্জন আৰু মই বহুত সুখত আছিলোঁ আমাৰ মনত এটা ডাঙৰ দুখ আছিল যদিও আজিলৈকে কোনোদিনে ৰঞ্জনে মোক টানকৈ এষাৰ কথা কৈ পোৱা নাই কিন্তু তই অহাৰ পৰা আমাৰ ঘৰখনত অশান্তিৰ সৃষ্টি হৈছে কি কেতিয়াও টান কথা কৈ নোপোৱা মানুহজনে আজি মোক টানকৈ কৈছে তই ইয়াৰ পৰা আঁতৰি যা দুবৰি কি অঁ মই শান্তিত থাকি ভাল পোৱা মানুহ আনৰ বাবে এনেকৈ কোনে কৈছে তোমাক তালৈ যাবলৈ মোক কোনে ক'ব মই নিজে গৈছো মনে মনে থাকা কি দৰকাৰ তুমি তাইক লগ কৰি এইবোৰ কথা কোৱাৰ নহয় মানে চুপ এইবোৰ কৰাৰ আগতে এবাৰ মোক সুধিব লাগে বুলি কিয় নাভাবিলা জিয়া জিয়া মাইনা উঠা কি কৰি ৰাখিছে নহয় জিয়া উঠা ভাত খাব লাগে নহয় জিয়া বা ইমান টোপনি উঠা জিয়া উঠা দিনটোত ইমানবাৰ ক'লো শুৱা এবাৰো নুশুলা খালি খেলা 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 কাইলৈ পৰা কিন্তু এইচব নহ'ব পঢ়িব লাগিব এতিয়া উঠা জিয়া মানুহ উঠা ভাত গাটো গৰম দেখোন জ্বৰ উঠিছে নেকি গাটো বহুত বেয়া লাগিছে বাপ হঠাৎ তোমাৰ গাটো কেনেকৈ বেয়া হ'ল আমাৰে মোৰ
তুমি ভাত খাই ওষুধ খালে তোমাৰ জ্বৰটো ভাল হ'ব। নাখালে আকৌ গাটো বেছিকে বেয়া কৰিব নহয়, অলপমান খাই ল'বা প্লিজ। জিয়া চৰি, ৰাতিখন আপোনাক দিগদাৰ দিছোঁ, বেয়া নাপাব। শুইছিলে নেকি? নাই নাই, কওকচোন। আচলতে জিয়াৰ খুব খাটো বেয়া, তাই জ্বৰ উঠিছে আৰু বৰকৈ এমনি কৰি আছে, আপোনাক বিচাৰি আছে, বহুত বুজালো কিন্তু নুবুজে। বেয়া নাপায় যদি অলপ সময়ৰ কাৰণে আপুনি আহিব নেকি? নিশ্চয়, বেয়ানো কিয় পাম, কিন্তু জিও শুই গ'ল নহয়। ই শুইছে যেতিয়া অলপ দেৰি কাৰণে তাক শুব দিয়ক, নহ'লে আপুনি আহক অলপ দেৰি কাৰণে। মানে তাইৰ যদি কেনেবাকৈ ভাইৰেল ফিভাৰ হৈছে তেতিয়াহ'লে ইয়াৰ গাটো বিয়পিব পাৰে, সেইবাবেহে কৈছোঁ অলপ সময়ৰ কাৰণে প্লিজ। ঠিক আছে, আপুনি বলক, মই আহি আছোঁ। থেংক ইউ, আহক। বান্ধি ললে